Okay, বন্ধুসকল, welcome to my channel TK ASSAMESE. বন্ধুসকল, বহুত ইম্পৰ্টেণ্ট ভিডিও হয় যেহেতু ইলেকশ্যন আহি আছে আৰু এই ইলেকশ্যনত আপোনালোকে কি তাৰ মানে ডকুমেন্টছ মানে যদি কাৰোবাৰ ভোটাৰ কাৰ্ড নাই, ভোটাৰ আইডি কপি নাই তেনেহলে কি লৈ যাব লাগিব। গতিকে সেইকাৰণে বহুত ইম্পৰ্টেণ্ট হয় কাৰণ ভোট দিয়াটো আমাৰ দায়িত্ব, কৰ্তব্য লগতে অধিকাৰ গোটেইখিনিয়ে তাৰ মানে। গতিকে ভিডিওটো একেলগে চাই থাকক, আপোনালোকক মই ধুনীয়াকৈ কৈ আছোঁ। চাওক বন্ধুসকল, যদি ভোট দিব যায় তেনেহলে কাৰোবাৰ যদি ভোটাৰ কাৰ্ড নাহে বা আহা নাই তেনেহলে আধাৰ কাৰ্ড হ'লেও হৈ যাব, আধাৰ কাৰ্ডখন থাকিলে হ'ব। লগতে ইয়াত দিছে যে মহাত্মা গান্ধী এনৰেগা জব কাৰ্ড, যদি জব কাৰ্ড কপি আছে তেতিয়াও হৈ যাব। তাৰপিছত বেংক বা ডাকঘৰৰ ফটোযুক্ত পাছবুক, ফটো সহ পাছবুক যদি আছে বেংক বা ডাকঘৰৰ পোষ্ট অফিচৰ তেনেহলেও হৈ যাব। নহ'লে তাত দিয়া আছে যে শ্ৰম মন্ত্ৰালয়ৰ অধীনত প্ৰদান কৰা হেল্থ ইঞ্চুৰেঞ্চ কাৰ্ড, যি শ্ৰম মন্ত্ৰালয়ৰ অধীনত হেল্থ ইঞ্চুৰেঞ্চ কাৰ্ড দিছে বিভিন্নজনে পাইছেই কিজানি আৰু বহুতৰে আছে, সেইখন লৈ গ'লেও হৈ যাব। তাৰপিছত আছে ড্ৰাইভিং লাইচেঞ্চ থাকিলেও হৈ যাব। তাৰপিছত আছে পেন কাৰ্ড হ'লেও হৈ যাব। ইয়াৰ পিছত আছে ৰাষ্ট্ৰীয় জনসংখ্যা পঞ্জীৰ অধীনত ভাৰতৰ মহাপঞ্জীয়কে প্ৰদান কৰা স্মাৰ্ট কাৰ্ড, মহাপঞ্জীয়কে প্ৰদান কৰা যিখন স্মাৰ্ট কাৰ্ড আছে সেইখন হ'লেও হৈ যাব। তাৰে পিছত দিয়া আছে যে মানে ইয়াৰ যিকোনো এটা হ'লেও হৈ যাব কাৰোবাৰ যদি ভোটাৰ আইডি আহা নাহে। তাৰে পিছত দিয়া আছে যে পাছপোৰ্ট, কাৰোবাৰ যদি পাছপোৰ্ট ভিজা এইবোৰ যে থাকে পাছপোৰ্টৰ কথা কৈছোঁ সেই থাকিলেও হৈ যাব। তাৰপিছত দিয়া আছে ফটোগ্ৰাফৰ সৈতে পেঞ্চনৰ নথি, যদি কাৰোবাৰ পেঞ্চনৰ নথি আছে তেনেহ'লেও সেইটোতো হৈ যাব। তাৰপিছত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ লগত ৰাজি হোৱা খণ্ড, মানে কোনোবাই যদি চাকৰি কৰি আছে, চৰকাৰী চাকৰি কৰি আছে তাৰে যি ফটো সহ আইডেণ্টি কাৰ্ড সেইখন হ'লেও হৈ যাব। তাৰপিছত নেক্সট দিয়া আছে সাংসদ, বিধায়ক বা বিধান পৰিষদৰ সদস্যসকলৰ পৰিচয় পত্ৰ, সাংসদ, বিধায়ক বা বিধান পৰিষদৰ যিসকল সদস্য আছে তাৰ পৰিচয় পত্ৰখন হ'লেও হৈ যাব। মানে এইকেইটা হৈছে আপোনালোকৰ ভোটাৰ আইডিৰ সলনি। যদি আপোনালোকৰ ভোটাৰ আইডি নাহে বা নাই তেনেহ'লে কিন্তু ভোটাৰ লিষ্টত নাম থাকিব লাগিব। যদি ভোটাৰ আইডি অহা নাই তেনেহ'লে এইকেইটা ডকুমেণ্ট নিলে হৈ যাব। গতিকে বন্ধুসকল, ভিডিঅ'টো আছিল এইখিনিয়ে। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, কিবা নতুন আকৌ আপডেট আহিলে দি দিম আপোনালোকক, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আজিলৈ ইমানেই, ধন্যবাদ, থেংক ইউ।